अखण्डमण्डलाकारम् व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः नित्यं शुद्धं निराभाषं निराकार निरञ्जनम् नित्यबोधं चिदानन्दं गुरुर्ब्रह्मानमं यहम् ॐ नमस्कार मैं চক্ৰপাণী পৰাশৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ আৰু আজিৰ পৰিৱেশটো কিছু পৃথক কিছু ব্যতিক্ৰম কাৰণ আজি মই এনে এটা পৰিৱেশত আহি উপস্থিত হৈছোঁহি যিটো যথেষ্ট শান্ত আৰু ধ্যানৰ বাবে যথেষ্ট উপযোগী মোৰ লগত উপস্থিত আছে ভাৱাতীত ধ্যানৰ প্ৰশিক্ষক লগতে মহৰ্ষি মহেশ্বৰ যোগীৰ শিষ্য ডক্টৰ গৌতম কুমাৰ চৌধুৰী ডাঙৰীয়া স্বাগতম জনাইছোঁ ডাঙৰীয়া নমস্কাৰ মোৰ নাম চক্ৰপাণী পৰাশৰ আৰু মই এজন সাংবাদিক আৰু মই এই অনুষ্ঠানটোত মই আৰম্ভণিতে মই সুধি ল'ম আপোনাক মই সকলোকে সুধোঁ যে মই আপোনাক কি বুলি সম্বোধন কৰিম আপুনি যি ভাল পায় একো এনেকুৱা কোনো হেৰি নাই যেনেকৈ ভাল পায় দাদা বুলি মাতিলে দাদা বুলি মাতিব গৈছে এনেকৈ ভাল পায় মোৰ দাদা বুলি মাতিবলৈ মন গৈছে যিহেতু গোটেই অনুষ্ঠানটোত মই আপোনাক দাদা বুলি সম্বোধন কৰিম মই জানিবলৈ বিচাৰিছোঁ আপুনি প্ৰায় 27 বছৰ ধৰি যোগৰ ওপৰত আপুনি প্ৰশিক্ষণ দি আহিছে বিভিন্ন দেশ বিদেশত আপুনি ঘূৰিছে আপুনি গুৱাহাটীতো এখন আশ্ৰমৰ ইতিমধ্যে আৰম্ভ কৰিছে অনুষ্ঠানৰ এটা প্ৰতিষ্ঠা কৰিছে মই জানিব বিচাৰিছোঁ ইয়াত কি হয় আৰু আপুনি যিহেতু যোগটোক আপুনি ছায়েন্সৰ লগত ৰিলেট কৰি আপুনি এটা আগবঢ়াই লৈ গৈছে আৰু ৰাইজৰ মাজত সোমাইছে এতিয়াও বহু লোক আহে আপোনাৰ আশ্ৰমলৈ তেওঁলোকে ইয়াত কিয় আহে কি বাবে আহে আৰু এই অনুষ্ঠানটোৰ জন্ম কেনেকৈ হ'ল মই একদম আৰম্ভণিৰ পৰা যদি ক'ব লাগে কলেজত পঢ়ি থাকোঁতে মই কমাৰ্চত পঢ়িছোঁ হয় গুৱাহাটী কমাৰ্চ কলেজ তাতে শৰণীয়াত আমাৰ চেণ্টাৰ এটা আছিল মহৰ্ষি মহেশ যোগী হয় তেখেতৰ ট্ৰান্সেণ্ডেণ্টেল মেডিটেশ্যন চেণ্টাৰ আছিল তাতে ইন্দ্ৰজিৎ বৰুৱা বুলি আমাৰ এজন ইনিচিয়েটৰ আছিল মোক যোনে শিকাইছিল আমাৰ টিচাৰ মই কলেজৰ পৰা গৈ পিনে তাতে এদিন মোৰ লগৰ ল'ৰা এজন আৰু মই সি চানমাৰিতে থাকে এনেকৈ তেওঁলোকৰ ঘৰত গৈ থাকোঁতে ৰাস্তাত চেণ্টাৰটো দেখিলোঁ দেখি পিনে সোমাব মন গ'ল সোমালোঁ যাওঁতে তেতিয়া আমি বৰুৱাদা বুলি মাতোঁ তেওঁ বৰুৱাদাই আমাক অলপ মেডিটেশ্যনৰ বিষয়ে বুজালে আমি দুয়োটাই ঠিক ক'লোঁ যে শিকিম আমি কলেজৰ ওচৰতে কলেজৰ পৰা গৈ শিকিম দুজনে একেলগে শিকিলোঁ শিকাৰ পিছত মোৰ ভালো লাগিল খুব কৰি প্ৰথমতে খালি কিছুমান বস্তু সৰু আছিলোঁ তেতিয়া ইমান ভালকৈ দকৈ বুজি পোৱা নাছিলোঁ কিন্তু মেডিটেশ্যন শব্দটোৱে কিবা এটা আকৰ্ষণ কৰিছিল কাৰণে গৈ শিকিব মন গ'ল কিতাপ পঢ়িছিলোঁ অলপ মেডিটেশ্যনৰ ওপৰত স্পিৰিচুৱেলিটিৰ ওপৰত তাৰপিছত মই তেতিয়া এনেকুৱা লাইনত টিচাৰ হ'ম বুলি মোৰ কোনো প্লেন নাছিল আচলতে মই তেতিয়া আৰ্মিত যোৱাৰ কাৰণে হেৰি হৈ মানে নিজকে ৰেডি কৰিছিলোঁ কিবা এটা ভাল লাগে মোৰ পৰীক্ষা চৰীক্ষা দিলোঁ দি পিনে সম্পূৰ্ণ অপজিট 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 আছিল একদম একদম কমপ্লিট শ্বিফ্ট এটা হ'ল আচলতে তাৰপাছত মই কম্বাইন ডিফেন্স চাৰ্ভিচ এক্সাম দিলোঁ তাতে মই ৰিটেন ক্লিয়াৰ হ'লোঁ যিদিনা চিঠিখন আহিছে সেইদিনাখনে দেউতাৰ এপিনে খবৰ পাইছোঁ পেৰালাইচিছ মই নাছিলোঁ এইটো শ্বিলঙত আছিলোঁ লাষ্টত আল্টিমেটলি যোৱা নহ'ল যোৱা নহ'ল ঘৰত থাকিলোঁ থাকি পিনে প্ৰায় 5 বছৰ দুটা বেড ৰিডেন মায়ে তেতিয়া বাইদেউ বিয়া হৈ গৈছে মই মা অকলে
তো মায়ে যথেষ্টখিনি দেউতাৰ লগত মানে অনবৰত লাগি থাকিব লাগে আৰু মই তেতিয়া ক'তো ওলাই যোৱা প্ৰশ্নই নাহে তাৰ কিছুদিন এনেকৈ থাকি তাৰপিছত মই লাহেকৈ লত নাম লগালোঁ লত নাম লগাই ল কৰি আছিলোঁ তেতিয়া দেউতাৰ পাঁচ বছৰ পিছত 92 ঢুকালোঁ তাৰপিছত মই তেতিয়া ডিচাইড কৰিলোঁ মোক বৰুৱাদাই ক'লে যে তুমি মাক এতিয়া অকলে থৈ ক'তো যাব নোৱাৰা তুমি ছমাহৰ ট্ৰেইনিংটো কৰি আহা কৰি যদি তোমাৰ ভাল লাগে তুমি কণ্টিনিউ কৰিবা নহ'লে তুমি বেলেগ কিবা চাকৰি কৰিলেও পাৰ্ট টাইম মানুহ শিকাব পাৰিবা যিহেতু ইমান ভাল পোৱা ছাবজেক্টটো আপুনি ফুল টাইম হিচাপে ল'লে মই তাৰপিছত গৈ ছমাহৰ কোৰ্চটো কৰিলোঁ কৰি পিনে তেতিয়া সেইবাৰ আকৌ হেৰি আমাৰ APSCৰ পৰীক্ষাও দি গৈছিল ৰিটেন ক্লিয়াৰ হ'ল তাৰপিছত বাইবাৰ কাৰণে মাতিলে মায়ে মাতিতে মাতি পঠালে যে ছিলেকশ্যন হৈছে তুমি আহা ইণ্টাৰভিউৰ কাৰণে কিন্তু অলৰেডি মোৰ সেইপিনে 3 মাহ কোৰ্চ পাৰ হৈ গৈছে আৰু মনটো নগ'ল যে মই এৰি থৈ গৈছে তো মই নাহিলোঁ কোৰ্চটো কমপ্লিট কৰিলোঁ কৰি পিনে তাৰপিছত আহি ইয়াতে চেণ্টাৰটো আৰু মই মা অকলে মই আৰু মা ঘৰটো তেতিয়া এইটো চেণ্টাৰ নাছিল আমাৰ ঘৰতে তাতে আমি সৰুকৈ চেণ্টাৰটো আৰম্ভ কৰিলোঁ চানমাৰীত আমাৰ এটা চেণ্টাৰ আছে মানে অৰ্গেনাইজেশ্যনৰ মই ইয়াতে আৰম্ভ কৰিলোঁ চ' 94 আমি এষ্টাব্লিছ কৰোঁ ইয়াৰে চেণ্টাৰটো প্ৰথমতে আহি অলপ অলপকৈ মানুহ আহিব ধৰিলে এজন দুজনকৈ আহিলে এনেকৈ শিকে ফুল টাইম আৰু এইটো কামেই কৰোঁ তাৰপিছত 95 এবাৰ মহাৰিষিয়ে দিল্লীত মাতি পঠায় গৈ পিনে ক'লে আমি এতিয়া গোটেই নৰ্থ ইষ্টত ডাঙৰকৈ কৰিম কাৰণ নৰ্থ ইষ্টখন আমাৰ বাস্তুৰ মতেও এতিয়াও প্ৰাইম মিনিষ্টাৰৰ এইটো কথাই কয় যে ঈশান কোণটো হ'ল আধ্যাত্মিক ওজাৰ এখন প্ৰৱেশ দুৱাৰ আৰু পুৰাণতো এইটোৱে দিয়া আছে যে কল্কি ভগৱানৰ প্ৰৱেশটো এইপিনে ঈশান কোণৰে হ'ব জ্ঞানৰ যোনটো পোহৰ সেইপিনৰ পৰাই লাহে লাহে প্ৰবাহিত হ'ব মহাৰ্ষিয়ে তেতিয়া কয় যে তুমি তেতিয়া মানে মহাৰ্ষিয়ে অসম বুলি ক'লে গোটেই নৰ্থ ইষ্টখন লৈ আৰু আগৰ পুৰণা যোনখন বৰ অসম আছিল সেইখন মহাৰ্ষিৰ মনত সদায় সেইটোৱে আছে সেইফালে তুমি গোটেই চবপিনে ঘূৰি চেণ্টাৰ খোলা বহুত মানুহ পঠাই দিলে 2-4 চিনিয়ৰ মানুহ পঠাই দিলে চেণ্টাৰত আমাৰ এই সন্মুখৰ ঘৰটোতে চেণ্টাৰটোত এতিয়া অফিচটো খুলিলে তাৰপিছত 95 আমি যথেষ্টখিনি ত্ৰিপুৰা তাৰপিছত মণিপুৰ আৰু এইপিনে অৰুণাচল মেঘালয় এনেকৈ বিভিন্ন জেগাত চেণ্টাৰ খোলা হ'ল লোকেল আমি অসমীয়া ল'ৰা বহুত ট্ৰেইন আপ কৰালোঁ প্ৰায় 74-75 টিচাৰ বনাইছিলোঁ গোটেই নৰ্থ ইষ্টত খালি প্ৰব্লেমটো কি হয় এতিয়া আমি ধৰক এই ছাবজেক্টটো ভাল পাওঁ কাৰণে সোমালোঁ সেইকাৰণে আমি থাকি গ'লোঁ এতিয়া এজন আছে খালি আগৰ টিচাৰ যিমান বনোৱা হৈছিল প্ৰশান্ত বৰা বুলি আপুনি তেজপুৰৰ তেখেত লাগি আছে এতিয়াও সেইটো লাইনতে বাকীবোৰে চবেই বেলেগ বেলেগ বিজনেছ কোনোবাই চাকৰি কোনোবাই কিবা কৰি ওলাই গুচি গ'ল আৰু কাৰণ কিছুমানে হয়তো চাকৰি বুলি আহিছিল তেওঁলোকে ৰসটো নাপালে ওলাই গুচি গ'ল তো আমি এই গোটেই চেণ্টাৰবোৰ হ'ল অসমৰ বিভিন্ন জেগাত চেণ্টাৰ খোলা হৈছিল তেতিয়া তাৰপিছত মানুহ কিছু শিকিলে তাৰপিছত লাহে লাহে স্কুলবোৰ আহিল মহাৰ্ষি স্কুলবোৰো আহিল মহাৰ্ষি স্কুলবিলাক কিন্তু আমি ডাইৰেক্টলি নাচাওঁ কিন্তু স্কুলবোৰো বহুত মানে মহাৰ্ষি স্কুল আৰু এই আশ্ৰম বা আৰু আছে আৰু বৈদিক আপোনাৰ স্কলাৰবোৰৰ কাৰণেও আছে বৈদিক পণ্ডিতবোৰৰ আশ্ৰম আছে আপোনালোকৰ ঘৰৰ ওচৰতে সোমনাথৰ ঘৰৰ ওচৰতে আছে মই ৰিচেণ্টলি তেওঁৰ ওচৰত যোৱা কথা আছে আমাৰ এনেকুৱা এটা অনুষ্ঠানৰ প্লেনিং চলি আছে তেওঁ একদম সৰুতে মহাৰ্ষি আশ্ৰমত যায় তেওঁলোক হ'ল বৈদিক মানে ট্ৰেইনিং লোৱাৰ কাৰণে মন্ত্ৰ বেদৰ মন্ত্ৰ পাঠ কৰা ব্ৰাহ্মীণসকলে সেইটো কৰে আৰু তেওঁলোকে ট্ৰেইন হয় তেওঁ আহি পিনে আকৌ নিজৰ আমি যেনেকৈ মই চেণ্টাৰটো আৰম্ভ কৰিছোঁ তেখেতে তাতে তেওঁৰ ঘৰতে চান্দিপিনি এখন বিদ্যালয় খুলি তাতে সৰু সৰু ল'ৰাবোৰ আনি পিনে ট্ৰেইন আপ কৰাই আছে এনেকৈ প্ৰত্যেকে যোনে যেনেকৈ পাৰে আমি চেষ্টা কৰিছোঁ তেতিয়া 96 মহাৰ্ষিয়ে মাতি পঠালে হলেণ্ডত মাতি পঠাই তাৰপিছত দায়িত্ব দিলে যে এতিয়া আমি অলপ ডাঙৰকৈ বাকী প্ৰগ্ৰামবোৰো লাহে লাহে ইয়াতে মানে য়োগৰ লগত যজ্ঞ য়োগ যজ্ঞ মানে কৈছে এটা ঘৰ এটা বনালে য়োগ যজ্ঞ তাৰপিছত আমাৰ যোনটো স্থাপত্যবিদ আজিকালি বাস্তু বুলি যোনটো কিছুমান বৈদিক এনেকুৱা প্ৰিন্সিপলছ আছে সিদ্ধান্ত কিছুমান আছে যিখিনি আমি যদি নিজৰ লাইফত প্ৰেক্টিচ কৰোঁ তো যিখিনি মানুহে এটা ষ্ট্ৰেছত ভোগে গোটেই জীৱনটো কষ্ট কৰে বহুত কিবা কিবি পাম বুলি মানুহটোৱে দিন ৰাত লাগি থাকে কিন্তু আল্টিমেটলি এট দ্য এণ্ড অফ দ্য ডে দেখে যে ভিতৰ পিনৰ পৰা কিবা এটা ইনকমপ্লিটনেছ থাকে দ
দাদা মই মাজতে মাতিম, মই এটা এটা ছেগমেণ্টকৈ মই দৰ্শকসকলক কৈছোঁ যে দাদাৰ লগত মই কণ্টিনিউ আধ্যাত্মিকতাৰ ওপৰত আমি কথা পাতিম, য়োগ কি তাৰ ওপৰত কথা পাতিম, এই অনুষ্ঠানটোৱে কেনেধৰণে ৰাইজক উপকৃত কৰিছে তাৰ ওপৰত কথা পাতিম। কিন্তু এইটো হৈছে আমাৰ প্ৰথমটো ছেগমেণ্ট, যিটো ছেগমেণ্টত এই অনুষ্ঠানটোৰ জন্ম কেনেকৈ হৈছে আৰু দাদাই কেনেধৰণে ৰাইজৰ মাজলৈ লৈ গৈছে এইটো ওপৰত কথা পাতিব বিচাৰিছোঁ। পিছফালে এখন মই ফটো দেখা পাওঁ, সদায় আহিলে মই সুধোঁ, হয়তো এইটো কেমেৰাত আমি পাই আছোঁ। ত' এই শিপাডাল অকণমান যদি মোক বুজাই দিয়ে তেতিয়া দৰ্শকসকলে বুজিব পাৰিব। এতিয়া এইটো আমি এই গোটেই হেৰিখন আমি বৈদিক সনাতন বৈদিক গুৰু পৰম্পৰা তাৰে চিত্ৰ হিচাপে আমি লওঁ, মানে কেনেকৈ এই জ্ঞানৰ প্ৰবাহটো কেনেকৈ আৰম্ভ হৈছে। যেতিয়া নিৰাকাৰৰ কথা আহে তেতিয়া আমি নাৰায়ণ বুলি আৰম্ভ কৰোঁ, নাৰায়ণ হ'ল সেই নিৰাকাৰ, নিৰাকাৰ পূৰ্ণ সত্তাটো নাৰায়ণ বুলি কৈছে। নাৰায়ণৰ পৰা আহে পদ্ম ভৱম, মানে হ'ল ব্ৰহ্ম, ব্ৰহ্মৰ পৰা তেওঁৰ মানস পুত্ৰ আছিল বশিষ্ঠ, এনেকৈ নাৰায়ণম পদ্ম ভৱম বশিষ্ঠম, বশিষ্ঠম তেওঁ বশিষ্ঠৰ এশ পুত্ৰ আছিল, তাৰে শক্তি নামৰ যোনজন পুত্ৰ আছে তেওঁ তেওঁৰ পৰম্পৰাত তেওঁৰ নামটো আহে, তেওঁৰ পুতেক আছিল পৰাশৰ, আপোনাৰ লগত মিলে পৰাশৰ ঋষি পৰাশৰ, তাৰপিছত তেওঁৰ পুত্ৰ আছিল ব্যাস, ব্যাসৰ পুতেক শুকদেৱ। চ' ইমানখিনি লৈ এনেকৈ আমি এইখিনি একদম বহুত পুৰণা প্ৰাচীন জীৱন। তাৰপিছৰ পৰা আহে শুকম গৌৰৱ, তাৰপিছত গৌৰপাদ বুলি এজন তেওঁ, তাৰ পিছৰ এইটো বহুত পিছৰ পৌৰাণিকৰ পিছৰ সময়ত গৌৰপাদ বুলি এজন গুৰু আছিল ডাঙৰ, গৌৰপাদৰ শিষ্য আছিল গোবিন্দ আচাৰ্য, গোবিন্দ গোবিন্দ আচাৰ্যৰ শিষ্য আছিল শংকৰাচাৰ্য, আদিগুৰু শংকৰাচাৰ্য, আগৰ কথা। আদিগুৰু শংকৰাচাৰ্যই তেওঁ শৰীৰ এৰাৰ আগতে ভাৰতৰ চাৰিটা কোণাত চাৰিখন মঠ পাতি থৈ গৈছিল, আমাৰ যেনেকৈ শংকৰদেৱে সত্ৰ পাতি থৈ গৈছিল, মূল চাৰিখন মঠ তেওঁ পাতি থৈ গৈছিল ভাৰতৰ চাৰিটা চাৰিটা কোণাত, যাতে, কাৰণ এটা সময়ত কি হয় আমাৰ জ্ঞানৰ যেনেকৈ উদয় হয় জ্ঞানৰ এটা সময়ত কষ্ট কষ্ট হৈ যায়। যেতিয়া শংকৰাচাৰ্য আহিছিল তেওঁ এই গোটেই বৈদিক জ্ঞানটোক আকৌ পুনৰ প্ৰতিষ্ঠা কৰিছিল, কাৰণ বস্তুবোৰ লাহে লাহে মানুহে এটা কৰ্মকাণ্ড বুলি, মানে বেদৰ দুটা পাৰ্ট আছে, এটা হ'ল জ্ঞানকাণ্ড আৰু কৰ্মকাণ্ড, তো জ্ঞানৰ ওপৰত আধাৰিত যেতিয়া কৰ্মকাণ্ড হয় তেতিয়াহ'লে কৰ্মকাণ্ডত খেলি মেলি একো নাই, জ্ঞানৰ অভাৱত যেতিয়া মানুহে নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে কৰ্মকাণ্ড কৰে তেতিয়া কিন্তু খেলি মেলি হয়, কমাৰ্চিয়েলাইজ এতিয়া যোনটো হৈছে, যিকোনো বস্তু কমাৰ্চিয়েলাইজ যেতিয়া কৰি পেলাব তেতিয়া সেৱাৰ হেৰিটো নাথাকে, তাতে আৰু মানে সেৱা সেৱাৰ মনোভাৱটো নাথাকে, ছেম পলিটিক্সতো সেইটো চবতে সকলোতে ঠিক আছে। কিহৰ কাৰণে এইটো আমি এইটো এইটো আজি নহয়, আমি যদি অলপ পুৰাণবোৰ চাওঁ, দেৱতা অসুৰৰ যুদ্ধ এখন সদায় চলি থকা বস্তু, এইটো কেতিয়াও শেষ নহয়, তো ভাল আৰু বেয়াটোৰ মাজত এখন যুদ্ধ চলি থাকিব। তো আদিগুৰু শংকৰাচাৰ্যই আকৌ বেদৰ সম্পূৰ্ণ জ্ঞানটো খুব শুদ্ধতাৰে প্ৰতিষ্ঠা কৰিছিল আৰু তেওঁ বিচাৰিছিল যে তেওঁ যোৱাৰ পিছত সেই মঠৰ মাধ্যমেৰে সেই পিউৰিটিটো যাতে মেইনটেইন মেইনটেইন হয়। বিভিন্ন সময়ৰ আকৌ যুগৰো কিছুমান প্ৰভাৱ থাকে, তেওঁ যেনেকৈ বিচাৰিছিল হয়তো একদম একজেক্টলি সেনেকৈ নহ'ল, তথাপি তেওঁলোকে প্ৰত্যেকে সেই বস্তুখিনি ধৰি ৰাখিছে আৰু এই চাৰিখন মঠৰ ভিতৰত হিমালয়ত যোনখন উত্তৰৰ যোনখন মঠ হয় সেইখন জ্যোতিৰ্মঠ বুলি কয়, জ্যোতিৰ্মঠ, জ্যোতিৰ্মঠ হ'ল আমাৰ উত্তৰ কাশীত যোশীমঠ বুলি জেগা এটা আছে, হয় কেইদিনমান আগতে এভালেঞ্চ নিউজত পাইছে যোশীমঠ, যোশীমঠত শংকৰাচাৰ্যৰ উত্তৰৰ মঠখন পাতি থোৱা আছে, তাতে প্ৰায় 300 বছৰ কোনো শংকৰাচাৰ্য নাছিল, মাজত আহি আহি ত্ৰোটকাচাৰ্য বুলি চাৰিজন শিষ্যৰ মাজত এজন আছিল ত্ৰোটকাচাৰ্য, ত্ৰোটকাচাৰ্যৰ লিনিয়েজটোত এনেকৈ আহি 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 এটা সময়ত হঠাৎ কোনো নাই আৰু খুব ডাঙৰ, যেনেকৈ কেইদিনমান আগতে কেদাৰনাথত এভালেঞ্চ হৈছিল এনেকৈ এভালেঞ্চ হৈ পিনে গোটেই জ্যোতিৰ্মঠখন ধ্বস্ত হৈ গৈছিল, মানে তাৰ পিছপিনে অলপ আমি বস্তুটো জানিব বিচাৰোঁতে খবৰ পাইছোঁ, মানে বস্তুটো গম পাইছোঁ যে ৰাস্তা খুব দুৰ্গম আছিল উত্তৰকাশী, তেতিয়া তেওঁলোকে প্লেন কৰিলে যে আমি ইয়াতে সদায় অহা যোৱা কৰিলে মানুহ বহুত ৰাস্তাতে মৰি যায়, তেওঁলোকে তাতে কিছুমান মানুহক দায়িত্ব দি পিনে যিসকলক নম্বুদৰী পণ্ডিত বুলি কয়, মানে কেৰালাৰ যিবোৰ নম্বুদৰী পণ্ডিত তেওঁলোক খুব মানে পিউৰিটিত থাকে বুলি কয়, তো তেওঁলোকক শংকৰাচাৰ্যই এনেকৈ মঠবোৰত প্ৰতিষ্ঠা কৰিছিল। উত্তৰ কাশীত যাক দায়িত্ব দিছিল তেওঁলোকে অলপ মানে এই প্ৰাণৰ ভয়ত বেলেগ কাৰোবাক দায়িত্ব দি দিলে, বুজিছোঁ, প্ৰক্সি কৰিব দি দিলে আৰু সেই হয়তো কিবা দুখ হ'ল নে কিবা এটা হ'ল গোটেই জ্যোতিৰ্মঠ প্ৰায় 200-300 বছৰ কোনো নাই। তেতিয়া কুম্ভমেলাত এই কথাটো আলোচনা হয় যে ব্ৰিটিছে আহি মাটিবোৰ লাহে লাহে দখল কৰি আছে, প্লাছ যিখিনি মানুহক দায়িত্ব দিছিল পাহাৰীয়া অলপ মানুহবোৰো আহি মাটিবোৰ দখল কৰি গৈ আছে,
যে আমি জ্যোতির্মঠখনক সুরক্ষিত করব লাগে, কোনবা মানুষ বিচারিব লাগে। তেতিয়া অলপ এনেকুৱা আছিল পরিস্থিতি যে যাকে তাকে বহাই পলিটিক্সটো ইমান নাছিল, এনেকুৱা ধরনের কথা। তো তেওঁলোকে বিচাৰি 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 দেখিলে যে তাতে যোগ্য পুরুষ কোনো নাছিল। তেতিয়া কাশীত কর্পাত্রী মহারাজ বলে এজন খুব প্রতিষ্ঠিত এজন সাধক আছিল, সবাই জানে। কাশীত মানে বানারস গেলে কর্পাত্রীজি বলে গেলে সব ভারতের মানে আধ্যাত্মিক জগত নামটো এটা প্রত্যেকে চিনি পায়। কর্পাত্রীজির গুরু আছিল আমার স্বামী ব্রহ্মানন্দ মহর্ষির গুরু। কর্পাত্রীজিয়ে কলে যে এজনে ব্যক্তি আছে যোনে তাতে দায়িত্ব লোক পাব, স্বামী ব্রহ্মানন্দ সন্ন্যাসী আছিল। আর ন বছর বয়সতে ঘর এড়ি যাওয়া আর হাবি জঙ্গলে গোটেই জীবনটা পার করেছে। তো আধা জীবন হেনকে হাবি জঙ্গলতে গেল। কনভিন্স করে আনোতে প্রায় বিশ বছর লেগেছে। মানে দায়িত্ব লোব খোঁজা নাই, কারণ যুজন মানুষে সদায় মুক্তভাবে আছে, আক বান্ধনত আহিব নুখোজে। শেষত যেটা কলে নয় এখন পীঠখন নোহা হয়ে যাব, তো শেষত দায়িত্ব লয়, জ্যোতির্মঠের দায়িত্ব লয়। আর সেই মর্মে মহর্ষি যেটা স্টুডেন্ট আছিল এবার ঠান্ডার দিনত আকো শঙ্করাচার্য জ্যোতির্মঠের তলত নামি আহ এলাহাবাদত গুছি, বরফ পড়ে তো এলাহাবাদলে গুছি। তো এলাহাবাদত এবার মহর্ষির ঘরের কোনো এজন রিলেটিভ আর গুরুদেবক লগ ধরব গেছিল, গুরুদেবর শিষ্য হয়। লগ ধরব যাওতে মহর্ষি লগত গেল, গই দেখিয়ে তোর মানে মনত এটা আহিল যে মই আর মোক বেলেগ একো নালাগে, যি বিচাৰি আছিল মই পালো। সেই একটা ফ্ল্যাশ এটা আহিল মনত, গই সিধাই গুরুদেবক কলে যে মই আপনার শরণ লোক বিচারিছো। তেতিয়া পড়ি আছিল মহর্ষি, পড়ি আছিল বেনারস হিন্দু ইউনিভার্সিটির মাস্টার ডিগ্রি ফিজিক্সত করে আছে। তেতিয়া গুরুদেবে কলে নে তোমার পড়া শুনা কমপ্লিট হওয়ার পিছতে আহিব, এটা তোমার সময় হয়। আকো ঘুরি গেল পড়া শুনা করলে, আকো দুই তিন বছর পিছত পড়া কমপ্লিট করে জবলপুরত গান ফ্যাক্টরি এটাও চলি আছে, এটাও আছে ফ্যাক্টরি, সেই তাতে চাকরি করে আছে। আহি তারপর মহর্ষিয়ে কলে মোট পড়া শুনা কমপ্লিট হল, এটা মোক আপনি মানে স্থান স্থান দিও। তেতিয়া কলে তোমার মা দেউতাক মাতা, আর মহর্ষি একদম সাধারণ ঘর এখন এটাই ঘর, বহুত কীটা লড়া ছোয়ালী। তারপর মাক দেউতাক আহি পে আজি লড়াটু দান দিল। তারপিছরপা মহর্ষি গুরুদেবর লগত থাকে। আর মহর্ষি মানে শঙ্করাচার্যর লগত কি হয় মানে অকল গ্রামীণ মানুষখিনির লগত থাকে, তোর দায়িত্ব কিছু নিয়ম নীতির মাজত। আর মহর্ষি গায়স্থ আছে তো বড় বেশি উচর চাপিব নিদিয়ে প্রথম প্রথম কথা। তারপর কি হয় পড়া শুনা আছে, সেই কোর্টর কেসবুর চলি আছে, লিখা মেলা ড্রাফটিং করব কারণে মহর্ষিক লাগা হয়। এটা মহর্ষিক মাতি লই যায় এনেকে গুরুদেবের তাছত কোয়া হয় যে এই থাকক মোর লগত, এই কাগজ পত্র এটু হেতু হিসাব কিতাব। তো লাহে লাহে এনেকে ক্লোজ হওতে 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 এটা সময় তেওঁর একদম লগতে পার্সোনাল অ্যাসিস্ট্যান্ট হিসাবে মহর্ষি অনবরত লগত থাকে। আর মহর্ষি আমাক সেই কথাটাই বুঝাইছিল যে গুরুর যেতিয়া গুরুর উশাহর লগত তোর উশাহ মিলাব পারবি, তেতিয়া একো সাধনা করব নালাগে, সম্পূর্ণ গুরুর সত্তাটো তোর উপর নিজে নিজে স্থাপিত হয়ে যায়। মানে নিজের বুদ্ধি নলগাকে বিচারা মতে প্রত্যেকটা হেরিত যদি আমি চলিব পারো, মার্গদর্শনত চলিব পারো, তেতিয়া এটা সময় সেই গোটেই সত্তাটো আপনার উপর আহি যায়। কিন্তু এইটো দিস ইজ দ্য মোস্ট সিম্পল ওয়ে, জ্ঞান প্রাপ্তি করা ইয়াতক সহজ উপায় একো নাই। তারপর মহর্ষি এনেকে যেটা গুরুদেব শরীর এড়ে, তারপর মহর্ষিক একটা দায়িত্ব দিয়ে গেছিল যে তুমি যেহেতু বিজ্ঞানের ছাত্র, আধুনিক বিজ্ঞানের ভাষার বেদ বিজ্ঞান তুমি গোটেই বিশ্ব প্রচার বেদ বিজ্ঞান। এটা গুরুদেবে তারপর শরীর এড়িলে, মহর্ষি প্রায় এবছরমান উত্তর কাশীত গিয়ে গুহাত সাধনা করলে। তারপর যেটা ওলাই আহে তার আহি পিনে দক্ষিণের পিনে যায়, দক্ষিণত প্রথম আরম্ভ করেছে স্পিরিচুয়াল রিজেনারেশন মুভমেন্ট। তারপর এটাই কথা, লগত একো নাই কোনো নাই, তোর এটাই যে গুরুর সংকল্পটা আছে। এনেকে এবার কোনবাই কলে যে আপনি বিদেশ যাও, মানে এইখানে সময় স্ট্রেস যেটা হিপি সিপি একটা কালচার একটা আছে, আপনার যেটা সরু আছে কোনোবা জন্ম মানে তো হিপি কালচার একটা আছে গোটে ধনী ধনী ঘরের, কারণ মাক দুটাক ইমান ব্যস্ত থাকে লড়া ছলীক টাইম দিব হেরি নাই, তো গোটেই ঘর বাড়ি এরি হাতত পয়সা আছে। আর মাক দেউতাকর কথা হল যে আমার দায়িত্ব নহলেও লয় টাকা পয়সা যি লাগে দি থাকে। তো গোটেই আহি আমার ভারতত এই হরে এখন সিনেমা বানাইছিল হরে কৃষ্ণ হরে সেই কালচারটার উপরতে বনা সিনেমা। এনেকে ভারতরও বহুত মানুষ গে চলিত দীঘল দীঘল
গোলপীয়া ৰঙা এনেকুৱা ধৰণৰ শ্বাৰ্ট পেণ্ট পিন্ধে এনেকুৱা মানে সিহঁতি বেলেগ কলনী আছিল দিল্লীত, হিপি কলনী এটা আছিল, হাং চাং খাই এনেকুৱা ধৰণৰ বেলেগ এটা লাইফত থাকে আৰু কাৰো লগত সিহঁতৰ কমিউনিকেশ্যন। চ' তেতিয়া মহাৰ্ষিয়ে মানে প্ৰথম ইয়াৰ পৰা বাৰ্মা যায়, ৰাংগুন যায়। তাতো বৰ ইণ্টাৰেষ্টিং কথা যে যায় যেতিয়া কাকো চিনি নাপায় তাত, তেওঁ গৈ নামি পিনে কয় ইয়াতে কোনোবা ভাৰতীয় মানুহ আছে নেকি। তেতিয়া অলপ বাৰ্মা বেলেগ আছিল, ভাৰতীয় মানুহ বহুত আছিল। কয় পৰ্টৰ মানে যোনজন ছিকিউৰিটি ইনচাৰ্জ তেওঁ ভাৰতীয়, চিনাকি কৰি দিলে গ'ল। তেওঁ আকৌ খুব ধুনীয়াকৈ ভাৰতৰ পৰা মানুহ চানুহ গ'লে সাধু শুনাকি গ'লে খুব শুশ্ৰূষা কৰে, তেওঁ লৈ গ'ল। লৈ গৈ পিনে তেওঁ ঘৰত থাকে। এদিন তাৰপিছত এজন লামা আহিল, এশ বছৰতকৈ বেছি বয়স তেওঁ, মানে 100+, আৰু তাৰ খুব ৰেনাউণ্ড হয়, মানে সকলোৱে জানে তেওঁ কিহৰ কাৰণে, কাৰণ বয়সটোৰ কাৰণে আৰু এক্টিভ হয়, বহি নাথাকে। তেওঁৰ লগত কেইজনমান লামা লৈ আহিছে যে ভাৰতৰ পৰা হিমালয়ৰ কোনোবা এজন সন্ন্যাসী আহিছে, মই 3 মাহ আগৰ পৰা সপোনত পাই আছোঁ, মই তেওঁক লগ ধৰিব আহিছোঁ। এই নিউজটো একদম ফ্লাছ হৈ গ'ল আৰু লগে লগে তেতিয়া বহুত মানুহ শিকিব আহিলে। বাৰ্মাত মানুহে খুব ডাঙৰকৈ হেৰি কৰিছিল, প্ৰথম বাৰ্মাত আৰম্ভ কৰিছিল, প্ৰথম ষ্টেপ বাৰ্মা। বাৰ্মাৰ পৰা তাৰপিছত এনেকৈ তেতিয়া আৰু জাহাজেৰে তেওঁলোকে ঠিক কৰিলে নেক্সট জেগাটোলৈ, আকৌ তেওঁলোকে ঠিক কৰিলে, এনেকৈ গৈ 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 ইউজ পালে। এতিয়া মই এইটো এপিছোড মই ইমানতে শেষ কৰিম। ইয়াত আমি গম পালোঁ যে কেনেধৰণে মহৰ্ষিৰ পৰা আপোনালোকৰ জন্ম হ'ল, ৰাইট? আৰু ইয়াৰ পিছত আমি কথা পাতিম মহৰ্ষিয়ে বেদ বিজ্ঞান, ৰাইট? ঠিকেই কৈছোঁ, বেদ বিজ্ঞানক কেনেকৈ প্ৰতিষ্ঠা কৰিছিলে আৰু তাৰ লগত ছায়েন্স কেনেকৈ জড়িত হৈ আছে আমি নেক্সট যিটো এপিছোড তাত আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ, আজিলৈ বিদায় লৈছোঁ। আৰু এই এপিছোড চলি গৈ থাকিব, এই আধ্যাত্মিকতাৰ কথা বতৰা চলি গৈ থাকিব, বিজ্ঞান কেনেকৈ জড়িত হৈ আছে সেয়াও আপোনালোকে গম পাই থাকিব, চাই থাকিব বাৰ্তালাপ। আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।